নমস্কাৰ AU's ইংলিছ টিউটৰিয়েললৈ সকলোকে স্বাগতম জনাইছো। আজি আমি ক্লাছ 10ৰ টি ফ্ৰম আসাম পাৰ্টিৰ কিছুমান ইম্পৰ্টেণ্ট MCQ আলোচনা কৰিম। আজি প্ৰথম প্ৰশ্নটো হৈছে দি এম্পায়াৰ হু ডিস্কভাৰ্ড টি বাই চান্স এজ ইন দ্য ষ্টৰী টি ফ্ৰম আসাম। ইয়াত খালিতেই পূৰ কৰা। ইয়াত হ'ব দি চাইনিজ এম্পায়াৰ। নেক্সট প্ৰশ্নটো হৈছে টি ৱাজ ফাৰ্ষ্ট ড্ৰাংক ইন ডেছ। খালিতেই হ'ব চাইনা ইন 2700 BC। ইয়াৰ নেক্সট প্ৰশ্নটো হৈছে what are the two Chinese words for tea as mentioned in the chapter tea from Assam? tea from Assam পাঠটোত উল্লেখিত দুটা চাইনিজ ওয়ার্ড কি কি? এনসারটো হৈছে চাই চিনি। চাই আৰু চিনি এই শব্দ দুটা হৈছে চাইনিজ ওয়ার্ড। In which century did tea come to Europe? কামৰূপত কোন সেঞ্চুৰীত টি আহিছে? ইয়াত অপশনসমূহ আছে। শুদ্ধ উত্তৰটো হ'ব 16th century। নেক্সট প্ৰশ্নটো হৈছে Assam is famous for production of dash। ইয়াত খালিতেই হ'ব টি। নেক্সট প্ৰশ্নটো হৈছে which state did Pranjol belong to? Pranjol কোনখন ষ্টেটৰ অধিকাৰী? অত প্ৰাঞ্জল কোনখন ষ্টেটত থাকে? আনসাৰটো হ'ব আসাম। নেক্সট প্ৰশ্নটো হৈছে Pranjol and Rajvir were students in a school in Pranjol আৰু Rajvir ষ্টুডেণ্ট আছিল কোনখন স্কুলৰ? দিল্লীৰ এখন স্কুলৰ তেওঁলোক ষ্টুডেণ্ট আছিল। ইয়াৰ নেক্সট প্ৰশ্নটো হৈছে what is Assam famous for? আসাম কিহৰ বাবে বিখ্যাত? tea plantations। নেক্সট প্ৰশ্নটো হৈছে Pranjol and Rajvir were going to Assam by। Pranjol আৰু Rajvir কিহেৰে অসমলৈ গৈ আছিল? খালিতেই হ'ব by train। What was Pranjol's father? Pranjolৰ দেউতা কি আছিল? A manager in a tea garden। নেক্সট প্ৰশ্নটো হৈছে how many cups of tea are drunk across the world daily? ডেইলি গোটেই পৃথিৱীত ব্যাপী কিমান কাপ চাহ খোৱা হয়? এইটো শুদ্ধ উত্তৰটো হ'ব over 80 crore। নেক্সট প্ৰশ্নটো হৈছে who wrote the lesson tea from Assam? tea from Assam part 2 লিখক কোন? আনসাৰটো হ'ব অৰূপ কুমাৰ দত্ত। নেক্সট কুৱেশ্যন at first tea was mainly drunk in Europe as। ইউৰোপত প্ৰথমতে চাহ কি হিচাপে খোৱা হৈছিল? খালিতেই হ'ব মেডিচিন। ইউৰোপত প্ৰথমে মেডিচিন হিচাপে চাহ খোৱা হৈছিল। How do tea pluckers pluck newly sprouted leaves as described in the chapter tea from Assam? tea from Assam পাঠটোত বৰ্ণনা কৰা মতে টি প্লাকাৰ্ছ সকলে কেনেকৈ চাহ পাত তুলিছিল? আনসাৰটো হ'ব in groups with bamboo baskets on their backs। তেওঁলোকে পিঠিত বাঁহৰ বাস্কেটসমূহ লৈ চাহপাতসমূহ তুলিছিল। What was the name of the tea garden managed by Pranjol's father? প্ৰাঞ্জলৰ দেউতাই পৰিচালনা কৰা টি গাৰ্ডেনখনৰ নাম কি? আনসাৰ হ'ব ডেকিয়াবাৰী টি গাৰ্ডেন। What is the best tea sprouting season as per the lesson tea from Assam? tea from Assam পাঠটোৰ মতে best tea sprouting season কোনটো হৈছে? উত্তৰটো হ'ব মে টু জুলাই। অৰ্থাৎ মেৰ পৰা জুলাইলৈ আটাইতকৈ বেছি চাহ প্ৰডাক্ট হয়। এই প্ৰশ্নটো এনেকৈও হ'ব পাৰে টি স্প্ৰাউটিং সিজন লাষ্ট ফ্ৰম ডেশ টু ডেশ। এইটো আনসাৰ হ'ব মে টু জুলাই। হু ইজ প্ৰাঞ্জল? এইটো এক মাৰ্কৰ কুৱেশ্যন। প্ৰাঞ্জল এ য়ংষ্টাৰ ফ্ৰম আসাম ইজ ৰাজবীৰছ ক্লাছমেট ইন স্কুল ইন দিল্লী। নেক্সট প্ৰশ্নটো হ'ব what was Pranjol's father? এইটো আমি আগতে পাইছোঁ। Pranjol's father was the manager of a tea garden in Upper Assam। নেক্সট কুৱেশ্যনটো হৈছে who has invited Rajvir to visit his home during the summer vacation? কোনে ৰাজবীৰক সামাৰ ভেকেশ্যনত তেওঁৰ ঘৰ ভ্ৰমণ কৰিবলৈ ইনভাইট কৰিছিল? আনসাৰটো হ'ব প্ৰাঞ্জল। Pranjol has invited Rajvir to visit his home during the summer vacation। Next question, who was Rajvir? Rajvir was Pranjol's classmate। এইখিনি লিখিলে এক মাৰ্কৰ হৈ যাব। Who was Bodhidharma? Bodhidharma an ancient Buddhist monk by ascetic। Bodhidharma
an ancient Buddhist ascetic cut off his eyelids because he felt sleepy during meditation. Next প্ৰশ্নটো why did Bodhidharma cut off his eyelids? বুদ্ধিধৰ্মই তেওঁৰ চকুৰ পতা কিয় কাটি পেলাইছিল? এই একই আনসাৰটো হ'ব এটা আনসাৰ হিকিললে তোমালোকে লিখিব পাৰিবা Bodhidharma an ancient Buddhist monk cut off his eyelids because he felt sleepy during meditation. তেওঁ মেডিটেশনৰ সময়ত টোপনি ভাব আহে বুলি তেওঁ চকুৰ পতা কাটি পেলাই দিছিল আৰু অৱশেষত এই চকুৰ পতাৰ পৰা 10টা চাহগছ গজি উঠিছিল বুলি কাহিনীত উল্লেখ আছে এইকেইটাই হৈছে আজিৰ কাৰণে শৰ্ট কুৱেশ্যন যদি আৰু কিবা লাগে তোমালোকে কমেন্ট কৰিবা মই দিবলৈ চেষ্টা কৰিম থ্যাংক ইউ